নমস্কাৰ, অসমীয়া চেনেল ডেইলী টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম অৰ্জুন গছৰ কিছুমান ঔষধি গুণৰ বিষয়ে। আমি সকলোৱে অৰ্জুন গছ চিনি পাওঁ, কিন্তু তাৰে মাজৰে বহুতে হয়তো অৰ্জুন গছ চিনি নাপায়। আজি মই ভিডিঅ'ত আপোনালোকক গছজোপা সতে দেখাম, গতিকে ভিডিঅ'টি মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব। এতিয়া আহক আমি জানো অৰ্জুন গছৰ মহা ঔষধি গুণসমূহৰ বিষয়ে। এক নম্বৰতে হৃদযন্ত্ৰ, যিসকলৰ হাৰ্টৰ ৰোগ আছে সেইসকলৰ বাবে ই এক মহা ঔষধৰ দৰে কাম কৰে। তেওঁলোকৰ যি হৃদৰোগ, সেই হৃদৰোগ ভাল কৰাত সহায় কৰাৰ লগতে হৃদপিণ্ড, বুকুৰ ধপধপনি, ফুপনি উঠা, উশাহ ল'বলৈ কষ্ট পোৱা, ধাতু দুৰ্বল, বুকুৰ বিষ, স্নায়ু দুৰ্বল আদি। এতিয়া মই যিটো ঔষধৰ কথা ক'ম, সেইটো ঔষধে ইয়াৰ গোটেইখিনি বেমাৰৰ এটা মহা ঔষধ। ইয়াৰ বাবে আপুনি কি কৰিব, যদি আপোনাৰ ওচৰত অৰ্জুন গছৰ শুকান ছাল আছে, তেতিয়াহ'লে আপুনি আধা ঘণ্টা গৰম পানীত তিয়াই থ'ব। আৰু যদি আপুনি লগালগ কেঁচা ছাল উলিয়াই আনিছে, তেতিয়াহ'লে সেই কেঁচা ছাল সুন্দৰকৈ ধুই ল'ব। ধুই লগালগ আপুনি তাৰ ৰস উলিয়াব পাৰিব। কেঁচা ছালেই হওক বা শুকান ছালেই হওক, তাৰ পৰা আপুনি 200 গ্ৰাম ৰস উলিয়াই ল'ব। তাৰ পাছত 100 গ্ৰাম তাতে কেঁচা আমলখিৰ ৰস মিলাব। বজাৰত যদি পোৱা আমলখিৰ ৰস বজাৰত পায়, তেতিয়া সেয়া ল'লেও হ'ব, খালি 100 গ্ৰাম মিলাব। তাৰপিছত 100 গ্ৰাম মৌ জোল মিহলাব। 100 গ্ৰাম মৌ জোল আৰু 100 গ্ৰাম আমলখিৰ লগতে 200 গ্ৰাম অৰ্জুন গছৰ ছালৰ ৰসৰ সৈতে আপোনাৰ 400 গ্ৰাম হ'ল। তাতে আপুনি 100 গ্ৰাম পানী মিহলাব, চাফা পানী মিহলাব, 500 গ্ৰাম হ'ব। আৰু সেইখিনি আপুনি এটা এয়াৰ টাইট বটলত ভৰাই থ'ব। সেইখিনি আপুনি দিনে দুবাৰকৈ খাব, দুপৰীয়া ভাত খাই উঠি খাব আৰু ৰাতি ভাত খাই উঠি খাব, খোৱাৰ পাছত খাব। মুঠতে খোৱাৰ পাছত খাব, তাৰে 3 চামুচ ল'ব, 1 গিলাচ পানীত মিহলাব আৰু সেইখিনি খাব। এনেদৰে আপুনি কণ্টিনিউ 21 দিনমান খাবচোন। এইখিনি যিখিনি মই আগত কৈ অহা, বুকুৰ ধপধপনি, ফুপনি, উশাহ ল'বলৈ কষ্ট পোৱা, ধাতু দুৰ্বল, বুকুৰ বিষ, স্নায়ু দুৰ্বল আদি এনেকুৱা ৰোগ, যি হৃদপিণ্ড ৰোগৰ যিটো হাৰ্টৰ অসুখ, তাৰ কাৰণেতো এইটো মহা ঔষধ হয়েই। তাৰোপৰি যিখিনি বেমাৰৰ কথা ক'লোঁ, সেইখিনিৰ কাৰণেও আপোনাৰ বহুত ভাল এক মহা ঔষধ। আপুনি 21 দিন খাওক, এইখিনিৰ ৰোগীয়ে চাব খুব সোনকালে আপোনালোকে এই ৰোগৰ পৰা ৰেহাই পাই গৈছে। 2 নম্বৰতে অৰ্জুন গছৰ ছালৰ অকল ৰস উলিয়াই খালে দিনে দুবাৰকৈ যদি আপুনি 2 চামুচকৈ খায়, তেতিয়া নিম্ন ৰক্তচাপ উচ্চ হয়। অৰ্থাৎ যদি আপুনি প্ৰেচাৰ ল' হোৱা সমস্যাত ভুগি আছে, ল' প্ৰেচাৰৰ সমস্যাত ভুগি আছে, তেতিয়াহ'লে আপুনি অৰ্জুন গছৰ 2 চামুচকৈ দুবাৰ ৰস খাওক পুৱা গধূলি। চাওক, দুদিনতে আপোনাৰ ল' প্ৰেচাৰ নৰ্মেল হৈ গৈছে। 3 নম্বৰতে ছাল ৰাতি পানীত তিয়াই থৈ পুৱা সেই পানী যদি আপুনি ৰসখিনিৰ লগত মিহলাই খায়, তেতিয়াহ'লে ৰক্তপিত্ত ৰোগ ভাল হয়। 4 নম্বৰতে সেই ৰসতে যিখিনি আপুনি ৰাতি পানীত তিয়াই থোৱা অৰ্জুন গছৰ ছাল আৰু পিচি লোৱা ৰস, সেই ৰসত যদি অকণমান কেঁচা হালধিৰ ৰস দিব, যিটো আমি পাকঘৰত খাওঁ শুকান হালধি, সেইটো নহয়, আপুনি কেঁচা হালধি পিচি তাৰ 1 চামুচ ৰস মিহলাই তাৰ লগত খাবচোন। তেতিয়া শ্বেতপদৰ যি বেমাৰ, শ্বেতপদৰ ৰোগৰ যি বেমাৰ, সেই ৰোগ বহু পৰিমাণে ভাল হৈ যায়। 5 নম্বৰতে অৰ্জুন গছৰ শুকান ছালৰ গুড়ি, অৰ্জুন গছৰ ছাল শুকুৱাই গুড়ি কৰি লোৱা, সেই গুড়ি আপুনি 4 বা 5 গ্ৰাম ল'ব আৰু 1 গিলাচ গৰম পানী তাৰে 1 চামুচ তিয়াই থ'ব, আৰু লগতে 1 চামুচ বগা চন্দনৰ গুড়ি মিহলি কৰি ল'ব, তাতে লৈ খাবচোন। তেতিয়া শুক্ৰমেহ বুলি যি বেমাৰ, সেই বেমাৰ খুব সোনকালে ভাল হয়। 6 নম্বৰতে প্ৰস্ৰাৱৰ লগত পুজ গ'লে, প্ৰস্ৰাৱ কৰোঁতে যদি পুজ, তেজ আদি তেনেকুৱা কিবা যায়, তেনেকুৱা বেমাৰো হয় বহুতৰে, যদি তেনেকুৱা হয় তেতিয়াহ'লে অৰ্জুন গছৰ ছালৰ গুড়ি 3-4 গ্ৰাম বাৰ্লিৰ লগত সিজাই খালে সেই ৰোগ ভাল হয়। 7 নম্বৰতে অৰ্জুন গছৰ শুকান ফল চিলমত ভৰাই তাত দলদলীয়া অঙঠা দি হুকাৰে ধোঁৱা খালে হাঁপানী ৰোগ উপশম হয়। হাঁপানী বেমাৰৰ কাৰণে যদি ভাং খোৱা যিটো চিলিম হয়, সেই চিলিমটোত আপুনি
শুকান অৰ্জুন গছৰ গুটি যিটো ফল মানে যিটো ফল সেইটো আপুনি শুকুৱাই ল'লে, লৈ সেই চিলিমত ভৰালে, তাতে আপুনি অঙঠা দি অলপ জ্বলিবলৈ দি সেই ধোঁৱাখিনি যদি আপুনি খায় বা সেই ধোঁৱাখিনি যদি আপুনি পেটলৈ নিয়ে, পেটলৈ নি উলিয়াই দিয়ে, তেতিয়া সেই যি আপোনাৰ হাঁপানী ৰোগ, সেই হাঁপানী ৰোগ খুব সোনকালে ভাল হয়। বন্ধু বান্ধৱীসকল, এইখিনি আছিল অৰ্জুন গছৰ মহা ঔষধি গুণৰ কথা। আপোনালোকৰ জানি নিশ্চয় ভাল লাগিল। যদি ভাল লাগিল ভিডিঅ'টি লাইক কৰিব, আৰু যদি চেনেলটি ভাল লাগিছে তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব। আৰু এনেকুৱা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি থাকিম। আজিলৈ আহোঁ, নমস্কাৰ।